শান্তি ডাঙৰিয়া কেনেকুৱা মানুহটো এ ভাই অ বেহনু কৰিলে চিজ মানুহ পকি গ'ল চবেই জানে মোক গাঁও মানুহে চবেই জানে পাগল বুলি কয় মোক জুমিদাৰ কাৰণে এ চি হওক ডি চি হওক পেণ্টে নাই এনে গৈছে কিবা কিবা ভাল পাইছে কিবা কৰিব গৈছে কাৰোবাক মাৰিব গৈছে এইটো মোৰ মতলব নাই অহা বছৰ মই যাম ঘেণ্টা মানে এইটো কাকো খাতি নকৰো মই চিধা মানুহ ভাইটি তোমাক কতবা দেখা দেখা লাগিছে মই ইয়াৰে হয় মই বালিচাঙৰ বালিচাঙত কত ঘৰ নাহৰণি এতিয়া তুমি জুবিন দাৰ মিমিক্ৰি কৰা যেন নহয় জানো মই নিউজত দেখিছিলো বাৰু নিউজত দেখা দেখা লাগিছে আপুনি জুবিন দাৰ বিষয়ে কি কব এনে জুবিন দাৰ বিষয়ে মই সৰুৰ পৰা মই জুবিনক ফ্ল' কৰো জুবিন দাৰ গান শুনো সৰুৰ পৰা চবেই জানে মোক গাঁও মানুহে চবেই জানে পাগল বুলি কয় মোক জুবিন দাৰ গানে আচ্ছা মই জুবিন দাৰ গানে যি টি কৰি দিব পাৰো তেনেকুৱা কথা এইটো পেণ্টটো যে এনেকুৱা পিন্ধিছে আপুনি এইটো হাই উঠা কৰে এ চি এ চি এইটো কমি যে ভাল লিখি সি মোক দিছে আচ্ছা মানে এ চি পেণ্ট এইটো এ চি হওক ডি চি হওক পেণ্টে নাই আপুনি এনে এতিয়া যে নিবনুৱা বিলাকে আলফাত গৈ আছে তাৰ বিষয়ে লৈ কিবা কব নেকি মইতো যোৱা না মইতো যাবলৈ কোৱা নাই এনে গৈছে কিবা কিবা ভাল পাইছে কিবা কৰিব গৈছে কাৰোবাক মাৰিব গৈছে এইটো মোৰ মতলব নাই অহা বছৰ মই যাম পলিটিক্সৰ বিষয়ে কিবা কব নেকি আপুনি পলিটিক্সৰ বিষয়ে এতিয়া মূৰ্তি ডাঙৰীয়া কেনেকুৱা মানুহটো এ ভাই অ বেহনু কৰিলে চিজ মানুহ পকি গ'ল এতিয়া বাৰিষা যে আহি আছে তাৰ বিষয়ে কিবা কব নেকি এতিয়া বানপানী মই মানুহক সহায় কৰো মই মানুহক সৰুৰ পৰা মোক দেউতাই কৈছে সহায় কৰি যাবি মানুহ মই সহায় কৰি যাওঁ হয় নেকি চব কাৰোবাৰ বানপানী উঠি গ'ল ঘৰ তাত দি থাকা বিশ হাজাৰ ত্ৰিশ হাজাৰ কাৰোবাৰ পঢ়া খৰচ দি দিয়া দহ হাজাৰ বিশ হাজাৰ কাৰোবাৰ ঘৰ উৰি গ'ল সেইটো বনাই দিব লাগিব মোক ভাল পায় চবেই আহে জুবিন দাই দিবই জানেই তাকে মই দি দিওঁ আৰু মই ঘেণ্টা খাতি নকৰোঁ এই ঘেণ্টা খাতি নকৰোঁটো আপোনাৰ এটা ডাইলগ বহুত ফেমাছ ডাইলগ হয়নে নহয় এইটো মানে কিয় ক'বলগীয়া হৈছিল ঘেণ্টা মানে এইটো কাকো খাতি নকৰোঁ মই চিধা মানুহ আৰু এতিয়া আপোনাৰ নতুন ফিল্ম আহিছে কাঞ্চনজংঘা কাঞ্চনজংঘা নহয় বাৰু কাঞ্চনজংঘাটো এইটো আগতে ৰিলিজ হ'ল তাৰপিছত ডক্টৰ বেজবৰুৱা আহিলে ডক্টৰ বেজবৰুৱা তাৰ বিষয়ে কিবা ক'ব নেকি মৰম দিছে আৰু মৰম দিয়ক আৰু চিনেমা আহিব চিনেমা চবেই চাব লাগিব চিনেমাখন বৰ ভাল চিনেমাখন তাৰে জুলু বুলি এখন আহিছে তাৰে ডাইলগ ডাইলগ এটামান কাঞ্চনজংঘাৰ ডাইলগটো মাৰি দিওঁ বাৰু হয় চ' মোৰ কোনো জাতি নাই মোৰ কোনো ভগৱান নাই মই মুক্ত মই কাঞ্চনজংঘা পৰিৱৰ্তন শব্দটো শুনিবলৈ বৰ ভাল হৈছে বঢ়িয়া বঢ়িয়া থেংক ইউ হে